অনুষ্ঠান সামৰণি মাৰিবৰ সময় হৈছে। শেষত এই অনুষ্ঠানৰ পৰা আমি বিদায় মাগিব লৈছোঁ বিহু নামেৰে, এটা খুব সুন্দৰ বিহু নাম গাবলৈ লৈছোঁ। আৰু আজিৰ এই মঞ্চৰ পৰা আমি বিদায় মাগিছোঁ। সঁচাই খুব ভাল লাগিলে, ইমান সুন্দৰকৈ সকলোৱে সহযোগ কৰিছে, মৰম দিছে, আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ। এনেদৰে সকলো কুশলে থাকক, হাঁহি থাকক, সুস্থ হৈ থাকক, ৰঙীন হৈ থাকক জীৱনবোৰ, তাৰে প্ৰাৰ্থনা কৰিছোঁ। কেতিয়াবা আকৌ এনেদৰে লগ পাম। আজিৰ এই মঞ্চৰ পৰা আমি বিদায় মাগিব লৈছোঁ এটি খুব সুন্দৰ বিহু নামেৰে। ধন্যবাদ, শুভৰাত্রি।